প্ৰিয় বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি সম্পূৰ্ণভাৱে জানিবলৈ চেষ্টা কৰিম যে বাইকৰ ছাইড ষ্টেণ্ডডাল কেনেদৰে আমি লগাব পাৰোঁ। BS4 বাইকৰ ষ্টেণ্ডডাল লগাবলৈ অকণমান জটিল হয়, কিন্তু আপোনাৰ ঘৰতে যে সৰু সুৰা স্ক্ৰুড্ৰাইভাৰ প্লাছ থাকে, আপুনি এই স্ক্ৰুডাল লগাব পাৰে ছাইড ষ্টেণ্ডডাল। এই ছাইড ষ্টেণ্ডডাল লগাওঁতে প্ৰথমতে আপুনি স্ক্ৰুটো টাইট কৰি ল'ব আৰু আগৰ ডাবল ষ্টেণ্ড কৰাই ল'ব। কৰাই লৈ ষ্টেণ্ডটো লগাই স্প্ৰিংডাল লগাই দিব। আকৌ মনত ৰাখিব, এই BS4 আৰু BS6ৰ ছাইড ষ্টেণ্ডৰ সম্পূৰ্ণ বেলেগ। BS6ত ছাইড ষ্টেণ্ডডাল সহজ কৰি দিয়ে, তাক বাহিৰৰ পৰা স্ক্ৰুটো দি ডাইৰেক্ট লগাব পাৰি। ইয়াৰ স্ক্ৰুটো ভিতৰৰ ফালে থাকে, কিন্তু BS4ত আপুনি অকণমান কঠিন হয় লগাবলৈ, কিন্তু লগাব পাৰে। আৰু ইয়াৰ অৰিজিনেল ডাল পাবলৈ টান। ইয়াৰ ডুপ্লিকেট ভাৰ্চনে আপুনি বজাৰত বিচাৰি কিনে ল'ব লাগিব। সেইকাৰণে আপুনি নিজে চেষ্টা কৰিব লাগিব। এইটো ভালকৈ টিপটো লগালে আপোনাৰ 2 ছেকেণ্ডৰ ভিতৰতে বা 1 মিনিটৰ ভিতৰতে আপুনি লগাব পাৰিব। মই ইয়াত সম্পূৰ্ণভাৱে কেনেধৰণে লগাব পাৰি, কি কৰিব পাৰি নম্বৰবোৰ ভালদৰে দেখাবলৈ চেষ্টা কৰিছোঁ। এই ভিডিঅ'টো সম্পূৰ্ণ এডুকেশ্যন ৰিলেটেড টপিক হয়। কিবা নাজানিলে কমেণ্ট কৰি দিব পাৰে। আৰু এইটো ষ্টুডেণ্টসকলৰ বাবেও বহুত জৰুৰী হয়, কাৰণ আজিকালি সহজে সকলোৰে ঘৰতে বাইক এখন বা স্কুটি এখন থাকেই। পঢ়া শুনাৰ ল'ৰাৰ লগতে সকলোৱে জানিবলৈ চেষ্টা কৰিব লাগে। ৰাস্তাৰ বিপদত পৰিলেও যাতে নিজৰ সমস্যাৰ সমাধান নিজে কৰি ল'ব পাৰে। সম্পূৰ্ণভাৱে ভিডিঅ'টো চাবলৈ চেষ্টা কৰক। যদি আপোনালোকৰ ভিডিঅ'টো ইনফৰ্মেটিভ যেন লাগিছে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি jimmantum চেনেলটোত আপোনালোকে এডুকেশ্যনৰ সম্পূৰ্ণ টপিক আগবঢ়োৱা হ'ব, লগতে টেকনিকেল কিছু নলেজ দিয়া হ'ব। যদি ভিডিঅ'টো বিৰাট মনোগ্ৰাহী যেন হোৱা যেন পায়, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আগলৈ বিশেষ ট্ৰেণ্ডিঙৰ লগতে সম্পূৰ্ণ এডুকেশ্যন আৰু টেকনিকেল নলেজ দিয়া হ'ব। ধন্যবাদ।